स्वागतम जानाइछो मैं दीक्षित शर्मा केबिनेटे सिद्धांत ललै ए पी एस सी परीक्षार पर अहोमिया जी माध्यम अहोमिया जी प्रश्न काकत आछे जी काकत थाके सेया उद्र करा हब एतिया पर आरु कोनो धरणर भाषार पेपर अहोमिया माध्यमत ए पी एस सी ना थाके आरु इयाक लै पेलै इतिमध्ये बितर्क आरम्भ हैछे हरब हैछे प्रथमे ए आई डी एफ विधानसभार बाहिरत आजि प्रतिबाद सब्यस्त करिले ए आई डी एफर तिनिजन विधायक बहिले जे कले एया अहोमिया भाषार ऊपर आक्रमण और सरकारे सिद्धांत प्रत्याहार करिब लागे कंग्रेसर एके स्थिति এই সিদ্ধান্ত প্রত্যাহার করব লাগে নহলে ইয়ার বিরুদ্ধে তীব্র প্রতিবাদ হব রাজনৈতিক অরাজনৈতিকর পর আরম্ভ করে সকল দল সংগঠনের প্রতিবাদ যে এই সিদ্ধান্ত কিয় গ্রহণ করা হল আর কেবিনেটর এই সিদ্ধান্তর বিরুদ্ধে রাজনীতিও আরম্ভ হয়েছে রাজনৈতিক অভিযোগ প্রতি অভিযোগও তীব্রতর হয়ে পড়েছে প্রকৃততে হতকারী সিদ্ধান্ত ললে নাকি রাজ্যিক কেবিনেটে এ পি এস সির পর অসমিয়া বা এনে ধরনের ভাষার যুহ পেপার আছে বা যে কাকত আছে সেইসমূহ বাতিল করে প্রকৃততে হতকারী সিদ্ধান্ত গ্রহণ করলে নাকি হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারখানে এই প্রসঙ্গত কথা পাতিবলে বর্তমান মূল স্টুডিওত আছে বিজেপির মুখপাত্র রঞ্জিত কুমার শর্মা আপনার স্বাগত জানাইছো এ আই ডি এফর চেঙার বিধায়ক আশরাফুল হুসেন আপনার স্বাগত জানাইছো আর কংগ্রেসের জ্যেষ্ঠ নেতা আছে আমার লগত পার্থপ্রতিম বরা আপনাকে স্বাগত জানাইছো আর প্রথম ওপেনিং রিমার্ক রঞ্জিত কুমার শর্মা হতকারী সিদ্ধান্ত ললে নাকি সরকারে সঠিক সিদ্ধান্ত লৈছে এইকাৰণে সঠিক সিদ্ধান্ত লৈছে যে অসমীয়া ভাষাক নাকচ কৰা নাই চৰকাৰে কৈছে যে সলসলীয়াকৈ অসমীয়া বা আমাৰ থলুৱা ভাষা ক'ব পৰা মানুহে এ পি এছ চি দিব পাৰিব এক নম্বৰ কথা দুই নম্বৰ কথা পি আৰ চি থাকিব লাগিব পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট থাকিব লাগিব তেতিয়াই এ পি এছ চিত বহিব পাৰিব গতিকে ইয়াতো নাকচ কৰাৰ প্ৰশ্ন নুঠে আৰু এইটোক সংৰক্ষণে কৰিছে তাৰপিছত অসমীয়া বা অসমৰ সমাজ জীৱনৰ লগত যিটো আমাৰ জনজাতীয় ভাষাবিলাক আছে খিলঞ্জীয়া ভাষাবিলাক আছে সেই ভাষা কোৱা মানুহবিলাকৰ সেই ভাষাবিলাকক প্ৰমোচন কৰা হৈছে যিহেতু অসমীয়া ভাষাৰ পৰিপূৰক ভাষা হিচাপে মিচিং ভাষা কাৰ্বি ভাষা ৰাভা ভাষা বড়ো ভাষা এই ভাষাবিলাক আছে এই ভাষাবিলাকৰ পৰা শব্দ সম্ভাৰ লৈ ভাষাবিলাকৰ পৰা সমল লৈ অসমীয়া ভাষাৰ শ্ৰীবৃদ্ধি হৈছে গতিকে সেই ভাষাবিলাকৰো এতিয়া বিকাশত সহায়ক হ'ব গতিকে মই নাভাবোঁ যে এইটো এটা হতকাৰী সিদ্ধান্ত ই এটা সম্পূৰ্ণ বৈজ্ঞানিক সিদ্ধান্ত আৰু চৰকাৰে ভাবি চিন্তি এই সিদ্ধান্ত লৈছে আৰু আমিওতো অসমীয়া যিসকল লোকে সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব শর্মা অসমীয়া নহয় নেকি কেবিনেটত বহা কোনো মানুহ অসমীয়া নহয় নেকি আছুৰ প্ৰাক্তন সভাপতি বা আমাৰ কৃষিমন্ত্ৰী কেশৱ মহন্ত জাতীয় সংগঠনৰ নেতৃত্ব দি পেলাই অহা মানুহে সিদ্ধান্ত লৈছে গতিকে এই এই কথাটো হতকাৰী বুলি কৈ দিয়া বা নাকচ কৰি দিয়া বা পৃষ্ঠভূমি নোচোৱাকৈ কথা কোৱা এনেকুৱা ধৰণৰ কথা হ'ব নালাগে ঠিক আছে পাৰ্থপ্ৰতিম বৰা আপোনাৰ অপেনিং ৰিমাৰ্ক চাওক কথাটো এনেকুৱা আজি অসমত যদি অসমীয়া ভাষাত এইদৰে দলিয়াই পেলোৱা হয় তেতিয়াহ'লে অসমীয়া ভাষা ক'ত থাকিব চিৰচেনেহী মোৰ ভাষা জননী গতিকে ভাষাই য'ত আমাৰ ভাষাই পৰিচয় ভাষাই আমাৰ যিটো এটা আইডেণ্টিটি আজি সেই কথাটোক আমি কা আন্দোলন যেতিয়া কৰিছিলে কা আন্দোলনৰ ক্ষেত্ৰত আমি কি কৈছিলোঁ আমাৰ বিভিন্ন বুদ্ধিজীৱীয়ে বিভিন্ন সাহিত্যিকে কি কৈছিলে কি ক'ৰবাত না ক'ৰবাত আমাৰ জাতিটোৰ লগতে ভাষাটো আমাৰ নাইকিয়া হৈ যাব নেকি সেই চিন্তা কৰি পেলাই বহু চাম লোকে কিন্তু কা আন্দোলনত জঁপিয়াই পৰিছিলে কি ভাষাক বচাবলৈ গৈ পেলাই আজি তেওঁলোকে যিটো নাগপুৰীয়া এটা সংস্কৃতি আৰম্ভ কৰিব খুজিছে তাত অসমীয়া জাতি অসমীয়া ভাষাৰ প্ৰতি ভাবুকি আনিছে বাৰে প্ৰতি আনিছে আজি চাওক এজন অফিচাৰে তেওঁ যাব আজি গৈ পেলাই তাতে আপোনাৰ অসমীয়া ভাষা তেওঁ ক'ব জানিব কিন্তু লিখিব পঢ়িব তেওঁ নাজানিব তেওঁ লিখিব পঢ়িব নাজানে তেওঁ অসমৰ এজন গাঁৱৰ সাধাৰণ লোকে তেওঁ এপ্লিকেশ্যনখন কি দিছে তেওঁ নাজানিব তেওঁ যে অৰ্ডাৰ এটা দিব কিহত দিব আজি অসমৰ যিটো এডমিনিষ্ট্ৰেটিভ ব্যৱস্থা আপুনি চাৰ্কুল অফিচতে যাওক জমাবন্দীৰ মাটিৰ কপি চাওক বা বিভিন্ন এপ্লিকেশ্যন হওক এই গোটেই ভাষাটো চলিত ভাষাটো হ'ল অসমীয়া আৰু বাহিৰৰ পৰাও যদি এজন আই এ এছ আৰু আই পি এছ অফিচাৰ আহে তেওঁক ক'বলৈ বা লিখিবলৈ বা পঢ়িবলৈ অসমীয়া ভাষাটো শিকায় আজি তেওঁলোকে যিটো চাইণ্টিফিক এইটো আৰ এছ এছৰ যিটো চাইণ্টিফিক এটা নতুন ওলাইছে চাওক আমিও হিন্দু ময়ো হিন্দু আজি ৰঞ্জিত দাও হিন্দু ময়ো হিন্দু কিন্তু কথাটো হৈছে কি আমাৰ হিন্দুটো আকৌ তেওঁলোকৰ মানে যিটো নাগপুৰীয়া কালচাৰটোৰ লগত নিমিলে আমি মাছ মাংস খোৱা হিন্দু তেওঁলোকে আকৌ নহয় তেওঁলোকে এই মানে নিৰামিষ পনীৰ খোৱা হিন্দু আমি সেইটো হিন্দু নহয় আমি কট্টৰ হিন্দুত্ববাদটো নহয় আমি চব হিন্দু আমি সকলোকে আগুৱালে শংকৰদেৱে যিটো দেখাই গৈছিলে প্ৰথা সেই প্ৰথাত আমি হিন্দুত্ববাদটো কৰোঁ আমাৰ ইয়াতে যিসকল আগকটীয়া আছে হিন্দু তেওঁলোকৰ এটা লিবাৰেল মাইণ্ডছেটৰে আগবাঢ়ে তেওঁলোকে নেৰো থিংকিং চবকে বাদ দি পেলাই আগ নাবাঢ়ে আজি অসমীয়া ভাষাটো যদি অসমতে প্ৰটেকশ্যন চৰকাৰখনে নকৰে কোনে কৰিব আজি কাছাৰত দেখিছে এজন মানুহে বাৰে প্ৰতি অসমীয়া ভাষাটোৰ ওপৰত
ওপৰত আক্ৰমণ কৰিছে একমাত্ৰ তেওঁ বিজেপিৰ সদস্য হোৱাৰ কাৰণে তেওঁ কোনো ব্যৱস্থা নলয় আছিল আপোনালোকৰ সদস্য আপোনালোকৰ এতিয়া কৰিছে বহিষ্কাৰ এতিয়া কিন্তু ব্যৱস্থা কিয় নলয় আপোনালোকে বহিষ্কাৰ হোৱাৰ পিছত ব্যৱস্থা কিয় নলয় এতিয়ালৈকে কিয় ব্যৱস্থা নলয় শ্বেৰমান আলীয়ে আমাৰ অসমীয়া জাতিৰ কথা বেয়াকে কওঁতে আজি এৰেষ্ট কৰিছে আমি ভাল পাইছো আৰু মই নিজে চব থাকি আহ্বান জনাইছো শ্বেৰমান আলীক এৰেষ্ট নকৰে কিয় তাৰপিছত চৰকাৰে এৰেষ্ট কৰিছে আমাৰ সভাপতিয়ে কৈছে শ্বেৰমান আলীক এৰেষ্ট কৰক কিন্তু এই মানুহজনৰ প্ৰতি এই মানুহজনৰ আপোনাৰ প্ৰতি দৰদ কিয় ইমান এই মানুহজনৰ এই মানুহজনৰ চৰকাৰৰ দৰদ কিয় আমাৰ চাছপেণ্ড কৰা আছে আপুনি কংগ্ৰেছৰ এই মানুহজনক এৰেষ্ট নকৰে এই মানুহজনক এৰেষ্ট নকৰে কিয় এৰেষ্ট হয় নেকি পৰিদৰ্শক বিধায়ক পাতিলে নেকি অসমীয়া ভাষাক শুনক অসমীয়া ভাষাক আপোনাৰ আবেগ অসমীয়া ভাষা অসমত আপোনালোকে অসমীয়া ভাষা নালাগে বুলি কৈ দিলে আৰু কালি মই এটা টক শ্বত কৈছো আপোনালোকৰ বিজেপিৰ মুখপাত্ৰ কৈছে ইংলিছো নালাগে বোলে ইংলিছ ফাৰ্চী স্পেনিছৰ কথা আমি অসমত পাতি পেলাই অহা নাই আমি ইয়াত অসমীয়া ভাষাৰ কথা পাতিবলৈ আহিছো ঠিক আছে শিকি ল'ব আশ্ৰাফুল হুছেইনৰ অপেনিং ৰিমাৰ্ক লৈ লৈছো আশ্ৰাফুল হুছেইন আজি আপোনালোক বিধানসভাৰ বাহিৰত বহিলে সেই দৃশ্যাংশ আমাৰ হাতত আছে আমি দেখুৱাম অসমীয়া ভাষা উঠাই দিয়াক লৈ আপোনালোকে প্ৰতিবাদ কৰিলে তিনিজন বিধায়ক এ আই ডি এফৰ অসম আৰু অসমীয়া ভাষা অসমীয়া জাতি অসমীয়া সংস্কৃতি এই সকলোখিনি সুৰক্ষিত কৰি ৰখা আৰু অদূৰ ভৱিষ্যত প্ৰজন্মৰ হাতত গতাই দিয়া একেটা সময়তে বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰা দায়িত্ব আৰু কৰ্তব্য প্ৰতিজন অসমীয়া নাগৰিকৰ বা অসমবাসী নাগৰিকৰ আছে আৰু সেইখিনি দায়িত্ব পালন কৰা উচিত আৰু আজি যি ভ্ৰাম্যমান কেবিনেট অসমত হৈ আছে লাখ লাখ টকা খৰচা কৰি বিভিন্ন ঠাইত গৈ আছে খাই আছে সেই কেবিনেটে হওক সিদিনা বঙাইগাঁৱত বহি এক সিদ্ধান্ত ল'লে সেই সিদ্ধান্তৰ জৰিয়তে কোৱা হ'ল যে পূৰ্বতে এ পি এছ চিৰ পৰা এজন ৰাজপত্ৰিক বিষয়া হ'বলৈ হ'লে তেওঁ অসমীয়া ভাষা পৰীক্ষা দিব লাগিছিল আৰু আজিৰ সময়ত সেই অসমীয়া ভাষাৰ পৰীক্ষা দিব নালাগিব তাৰমানে এই কথাটোৰ পৰা এটা কথা স্পষ্ট যে ইয়াতে কাৰোবাৰ প্ৰতি দৰদ দেখাবলৈ যিখিনি মূলত অসমত হওক সিদিনা অসমৰ ভাৰতৰ অন্য ঠাইৰ পৰা ইয়ালৈ আহিছে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক অৰ্থাৎ বণিক গোষ্ঠীৰ ল'ৰা ছোৱালীবিলাকক ইয়াতে বৰপেটা পাই দিব বিচাৰিছে একেটা সময়তে ইংৰাজী মাধ্যমত যিসকল ধনীৰ দোলালে লিখা পঢ়া কৰি যিমান বেছি পইচা আছে সিমান ভাল ইনষ্টিটিউটত গৈ এডমিশ্যন লৈ ঘূৰি অহা তেওঁলোককহে ইয়াতো বহাব বিচাৰিছে কথাটো স্পষ্ট আৰু একেটা সময়তে আমি ক'ব বিচাৰিছোঁ যে এজন ৰাজপত্ৰিক বিষয়া যেতিয়া হ'ব যেতিয়া এজন গেজেটেড অফিচাৰ হ'ব তেওঁৰ অফিচ অন্যতম চাৰ্কুল অফিচ হ'ব আজিকালি এ চি এছ অফিচাৰসকলক দেখা পাইছোঁ যে হেৰিটো দিছে ভিডিঅ' বনাইছে গতিকে গ্ৰাউণ্ডত কাম কৰা সেই মানুহজনৰ ওচৰত যেতিয়া গাঁৱৰ চহা মানুহ এজন যাব যেতিয়া সৰ্বসাধাৰণ কৃষক মানুহ এজন যাব তেওঁ অসমীয়া ভাষাৰ বাহিৰে বেলেগ কোনো ভাষাই নাজানে তেতিয়া তেওঁৰ আবেদনখন পঢ়ি দিবলৈ সেই ৰাজপত্ৰিক বিষয়াজনৰ ওচৰত কোন থাকিব আমি সেই মানুহজনক আমি বিচাৰিব লাগে আজি চৰকাৰে যি সিদ্ধান্ত লৈছে তাৰমানে তেওঁলোকৰ ওচৰত ট্ৰান্সলেটৰ এজন গতাই দিব নেকি আজি অসমত যদি অসমীয়া জনা অসমীয়া থলুৱা অসমীয়া মানুহে যদি সংস্থাপন নাপায় এই বৰ ডাঙৰ ডাঙৰ পোষ্টবিলাকত তেনেহ'লে কোনে পাব আজি যি সময়ত গোটেই বজাৰ গোটেই ব্যৱসায় অনা অসমীয়া বণিক গোষ্ঠীৰ হাতত তেওঁলোকৰ ল'ৰা ছোৱালী মই কোন আছে তেওঁলোকক নকওঁ তেওঁ সৌহিদিনা তেওঁলোক ৰাজস্থানৰ পৰা আহিছে তেওঁলোকে বেলেগ কোনো প্ৰদেশৰ পৰা হিন্দীভাষী যিসকল আহিছে তেওঁলোকৰ ল'ৰা ছোৱালী ইয়াতে নপৰাই দিল্লীত পৰাই ক'ৰবাত পৰাই তেওঁলোক অসমীয়াৰ লগত কোনো সম্পৰ্ক নাই আজি যেতিয়া বজাৰটো তেওঁলোকৰ দখলত আছে একেটা সময়তে তেওঁলোকে প্ৰশাসনিক ব্যৱস্থাটো নিজৰ হাতলৈ আনিব বিচাৰিছে আজি এই ক্ষেত্ৰত মই ভাবোঁ যে নাগপুৰৰ পৰা কিবা ইংগিত থাকিব পাৰে আমাৰ ইয়াতে বিজেপিৰ মুখপাত্ৰ ৰঞ্জিত কুমাৰ শৰ্মা ডাঙৰীয়া আছে তেখেতে ভালকৈ জানিব নাগপুৰে কি কথাখিনি কৈছিল যে হিন্দীভাষী মানুহখিনিক একমডেট কৰিব লাগে একেটা সময়তে আমি কৈছোঁ যে অসমৰ যিসমূহ থলুৱা ভাষা আছে বড়ো কাৰ্বি মিচিং বা জনগোষ্ঠীয় ভাষা যিসমূহ আছে সেইসমূহ ভাষাৰ প্ৰতি কেতিয়াও অপমান বা কেতিয়াও সেইসমূহ ভাষাক এলাগি কৰিব নালাগে আৰু দেশৰ কোনো ভাষাকেই বা বিশ্বৰ কোনো ভাষাকে আমি এলাগি কৰাৰ পক্ষত নহয় কোনো ভাষাৰো আমি বিৰোধী নহয় আমি ভাবোঁ যে সকলো ভাষা এতিয়া চাওক এওঁলোকে ক'লে কংগ্ৰেছৰ মুখপাত্ৰয়েও ক'লে আশ্ৰাফুলেও ক'লে এতিয়া মোৰ প্ৰশ্নটো হ'ল এইটো এই যে অসমীয়া ভাষা অসমীয়া প্ৰশ্নকাকত আৰু ইংৰাজী প্ৰশ্নকাকত কেতিয়াৰ পৰা বাধ্যতামূলক কৰা হৈছিল এইটো এ পি এছ চি গঠন হোৱা দিনৰ পৰা আছিল নেকি কেতিয়াৰ পৰা কৰা হৈছিল এইটো যেতিয়া সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈছে তাৰপিছত কৰা হৈছিলে কিয় কৰা হৈছিলে ৰাকেশ পাল যেতিয়া এ পি এছ চিৰ চেয়াৰমেন আছিল কংগ্ৰেছৰ দিনত ৰাকেশ পালৰ দিনত অসমত জন্মগ্ৰহণ নকৰা অসমৰ ভোটাৰ তালিকাত নাম নথকা অসমত পি আৰ চি নথকা বাহিৰৰে মানুহ
অসমত এপিএসসি দি পেলাই এছ এছ অফিচাৰ এপিএছ অফিচাৰ হৈছিল। যেতিয়া তদন্তত সেই কথাটো পোহৰলৈ আহিল, প্ৰাৰম্ভিকভাৱে সৰ্বানন্দ সোণোৱালৰ চৰকাৰে ক'লে যে অসমীয়া ভাষা আৰু ইংৰাজী ভাষাতে পৰীক্ষা দিব লাগিব, দুটা প্ৰশ্ন কাকত এড কৰিলে আৰু গোটেই প্ৰক্ৰিয়াটো আগতে অসমীয়া ভাষা দি পেলাই কিয় দিছিল এপিএসসি? অসমীয়া ভাষা ইংৰাজী ভাষাটো দিছিল আগতে, আগতে কিয় দিছিল? মই তৰ্ক কৰিবলৈ অহা নাই। যদি ভদ্রভাবে আপনি টকশোটো যদি তেতিয়াহে মই কথা কম, যদি এনেকে হুলস্থুলিয়া করে তেতিয়াহলে কথা নিশ্চয় আপনি মই হুলস্থুল করিব না। আমি আমি সিরিয়াস ইস্যুত কথা পাতি আছো। না না, ভুল কথা এটা খুধরাই দিমে কিন্তু না, ভুল কথা না, আপনি আপনার সময়ত খুধরাবো। সর্বানন্দ সোণোৱাল যেতিয়া মুখ্যমন্ত্রী হল, রাকেশ পালে তরুণ গগৈর নেতৃত্বত বাহিরের পর মানুষ আনি এ সি এস আর এপিএস আরম্ভ করেছিল, সেই গোটেই ব্যবস্থাটো প্রতিরোধ করবর কারণে ব্যবস্থা ইন্ট্রোডিউস করা হয়েছিল। বর্তমান সুযোগ দিছো আপনি না না তখন কইল সর্বানন্দ সোণোৱাল আৰু হেমন্ত বিশ্ব শর্মায় বিহার উত্তর প্রদেশ আর মহারাষ্ট্রের পর দিয়া 15 জন এসিএস অফিসার নাম আপনি আপনি 15 জন এসিএস অফিসার নাম কোন নাগপুরের পর আছে আপনি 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 সর্বানন্দ সোণোৱালে কাক দিছে আর হেমন্ত বিশ্ব শর্মায় কো? না না আপনি কক না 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 আপনি কক না না সং নয় আপনি কক সং না না আপনি কক কি কব লাগে কক না 15 জন মানুষের নাম কক যাক নাগপুরের পর আনি সর্বানন্দ সোণোৱাল আর হেমন্ত বিশ্ব শর্মায় এসিএস আর এপিএস পার্টি না না 15 জন নাম কক না আপনি 15 জন নাম কক না না আপনি 15 জন তরুণ গগৈ সর্বনাশ করে থই গছে এপিএসসি বিক্রি করে থই গো এপিএসসি রাকেশ পালা এপিএসসি বিক্রি করে থই গো লাস্ট না পায় না লাস্ট না পায় আপনার লাগে এসআই মূল্য দিলে 5 জন কই গুহাটি আপনার ঘরের ওর প্রসন্ন বড়া হত্যা করেছিল কংগ্রেসে, এই কংগ্রেসে বাদ দিয়ক বাদ দিয়ক অসমৰ ৰাইজে ৰিজেক্ট কৰি দিছে আপোনাক, আপোনাৰ আপোনাৰ অসমৰ ৰাইজে ৰিজেক্ট কৰিছে, গতিকে হত্যা করেছে
855 জন শহীদৰ হত্যাকাৰীৰ আপোনালোকে 855 জন অসমীয়া ডেকাক গুলিয়াই আপোনালোকে 5 জন কাৰ হত্যা কৰিছিল, 5 জন হত্যা কৰিছিল আপোনালোকে। এই ৰাহুল গান্ধীয়ে মাত কৰি হৈছে তিৰংগা পতাকা মানে গান্ধী পাই গলে বাদ দিয়াকে আপোনালোকে অনুরোধ জানাম আপনার দুজন আশরাফুল হোসেন আপনার ওসলে আইসো এই বিষয়ে আপনার মতব্য চাক এই গোটে বিষয় হৈছিল পৃথিৱীত 56খন দেশ একেলগে স্বাধীন হৈছিল ব্ৰিটিছৰ অধীনত থকা 54 কান্ট্ৰিজ মাত্ৰ এখন দেশ বিভাজন হৈছিল ভাৰতবৰ্ষ কংগ্ৰেছে কৰিছিল ঠিক আছে গতিকে ধৰ্মৰ আধাৰত দেশ বিভাজন কৰা হৈছিল গতিকে ধৰ্মৰ কথা চিকুলাৰিজিমৰ কথা চিকুলাৰিজিমৰ কথা আমাক নিশিকাব এতিয়া কথা হ'ল ভাষাৰ কথা আমি ভাষাৰ কথা পাতি আছো ভাষাৰ কথা পাতি আছো চাওক খিলঞ্জীয়া ভাষাক প্ৰমোচন কৰা হৈছে সুৰক্ষিত কৰা হৈছে অসমীয়া ভাষা ক'ব পৰা মানুহক SES APSত বহাৰ অনুমতি দিয়া হৈছে PRC থাকিব লাগিব এই PRC বস্তুটোতেই কংগ্ৰেছৰ মাথা গৰম হৈছে ৰাকেশ পালৰ দিনত তৰুণ গগৈৰ দিনত নাছিলে বাধ্যতামূলক নাছিলে তৰুণ গগৈৰ দিনত PRC নথকাৰ কাৰণে বাহিৰৰ পৰা মানুহ আহি পেলাই ইয়াত পৰীক্ষা দি পেলাই SES হৈছিল APS হৈছিল এতিয়া নহয় ভ্ৰাম্যমান হব গামে গামে কেবিনেট কোটি কোটি টকা 27 বিধ খাদ্য খাদ্য কেবিনেট 27 বিধ দীক্ষিত এজন মন্ত্ৰীয়ে কৈছে মইতো ঘৰতো এনে খানা খাওঁ মইতো নাজানো কোনখন অসমীয়া ঘৰত 1,027 বিধ 5 বিধ মাংস 6 বিধ কিবা কেলকাতা পৰা মাছ আহিছে গতিকে বঙাইগাঁৱৰ অপমান কৰি আছে রাজবংশী মানুষ আপনি অপমান করে আছে তার রাজবংশী মানুষ আশরাফুল হোসেনের ওসলে আইসো আশরাফুল হোসেন আপনাদের কক কারণ চাও এই গোটে বিষয় যেখানে হয়ে আছে বিষয়টি হয়ে আছে APSC আপনাদের রাজনৈতিক এরিয়া আছে আপনাদের লাগি থাকবে সেবিল কবল নাই কি রাজনৈতিক অনুরোধ জানাই অনুরোধ জানাই
অপমান কৰিব নাপায় ৰাইজক না এনেকে নহয় মই আশ্রাফুল হোসেন মই আপোনাৰ ওচৰত আছো আশ্রাফুল মই আপোনাৰ ওচৰত আছো মই ভাল পাম যে আমাৰ বাকী দুজন পেনেলিষ্টে মই কথা কওঁ মই কিনি যাতে হেৰি নকৰে না আপুনি কাটৰ অনুৰোধ জনাইছিল এটা মুখে হেঁচা মাৰি ধৰিলে মই উত্তৰ দিবই লাগিব না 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 নিছে মই আহি মই মই আশ্রাফুল হোসেন মই আপুনি কথা কওঁতে বাতি না না মই এটা ইন্টারফেয়ার কৰা নাই আশ্রাফুল আপুনি কওক আশ্রাফুল আপুনি এটা কওক আপোনাৰ কথাখিনি আপুনি কব আৰু মোৰ কথাখিনি মই ৰাখি যাও পাৰ্থ নিজৰ কথাখিনি নিজৰ সময়ত ৰাখিব কিন্তু যদি আমি ভুল কিবা কৈ যাওঁ পৰৱৰ্তী সময়ত আপোনালোকে শুধৰাই দিব নিশ্চয় আপুনি এই মুহূৰ্তত কথাবিলাক আমি কেৱল ৰাজনৈতিকভাৱে নাভাবি কথাবিলাক অসমীয়া জাতি আৰু অসমীয়া মানুহৰ স্বাৰ্থত ভবাটো প্ৰয়োজন বিজেপিৰ চৰকাৰৰ কেবিনেটটো এই সিদ্ধান্তটো পুনৰবাৰ বিবেচনা কৰিব পাৰি নে নোৱাৰি তাৰ বিষয়ে আলোচনা হোৱাটো উচিত এইকাৰণেই উচিত যে অসমীয়া মানুহে নিজৰ ভাষাটো নজনা মানুহ এজনক ৰাজনৈতিক বিষয়া বনাব বিচাৰিছে আজি আমাৰ ৰঞ্জিত শৰ্মা ডাঙৰীয়াই কৈছে যে PRC আগত নালাগিছিল মই কতো শুনা নাই যে PRC নোহোৱাকৈ ক'ৰবাত কোনোবা এটা চাকৰি কেনেকুৱাকৈ এইবিলাক স্তৰৰ চাকৰি পাইছে আনকি যেতিয়া স্কুলত এডমিশ্যনৰ সময়তো আজি কিছু বছৰৰ পৰা PRC বিচাৰিছে ভালে কেইবছৰৰ পৰাই PRC বিচাৰি আছে আৰু সেই সময়ত আজি PRC এখন পাবলৈনো কি ক্ৰাইটেৰিয়া লাগে যদি এনেকুৱাই হয় যদি অসমৰ থলুৱা মানুহক যদি চাকৰি দিব লাগে তেনেহ'লে তেওঁলোকে কাট অফ ইয়াৰ ফিক্সড কৰক যদি এনেকুৱা নোৱাৰে কিন্তু কাট অফ ইয়াৰ চাকৰিৰ ক্ষেত্ৰত নোৱাৰি সাধাৰণতে নাগৰিক হ'লে তেওঁ চাকৰি পাব লাগিব অসমৰ বাসিন্দা হ'লে পাব পাৰোঁ কিন্তু সৌ সিদিনালৈ ইয়াতে আহি আজি 20 বছৰ আগত যদি কোনোবা ইয়াতে ছেটেল হৈছে তেওঁ যদি অসমীয়া ভাষাটো শিকা নাই অসমীয়া ভাষাটো জনা নাই আৰু অসমীয়া ভাষাটো যদি যদি লিখিব নাজানে হেৰি কৰিব নাজানে পঢ়িব নাজানে তেতিয়াহ'লে সেই মানুহজনক আমি চাকৰি দিয়াটো বিচৰা নাই অন্ততঃ অসমৰ ৰাজনৈতিক বিষয়াৰ চাকৰিটো এইটোহে আমাৰ দাবী আমাৰ দাবীটোত যদি আমাৰ আমি যি বিষয়টো উঠাইছোঁ এই কথাটো যদি ক'ৰবাত বিৰোধ আছে আমাৰ নিশ্চিতভাৱে বিজেপিৰ মুখপাত্ৰ ডাঙৰ তাৰ লগতে এটা কথা কৈছোঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই বোলে অসমীয়া কাকতখন 2016 চনৰ চৰকাৰ অহাৰ পিছত তেওঁ এড কৰিছে মই এই বিষয়ৰ গভীৰতাত মই ইমান বিশেষ নাজানো কিন্তু যদি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সেইটো কৰিছিল তাৰমানে সৰ্বানন্দ সোণোৱালে 5 বছৰ ভুল কৰি গ'ল নেকি আজি যিটো সিদ্ধান্ত লৈছে গুৰুত্বপূৰ্ণ প্ৰশ্ন আপুনি হয় উত্তৰটো ৰঞ্জিত শৰ্মাৰ পৰা লৈছোঁ হয় এইটো চাওক সৰ্বদা সেইটো সৰ্বানন্দ সোণোৱালৰ চৰকাৰে সেইটো ভুল কৰা নাছিলে এইটো এটা গোটেই APSCক ক্লিনিং কৰা এটা প্ৰক্ৰিয়াৰ অংশ আছিলে তাৰপিছত প্ৰথম ষ্টেপত কি হ'ল প্ৰথম ষ্টেপত বৰাকক বাদ দিলে যেতিয়া বৰাকত বেংগলী ভাষা এড কৰি ল'লে তাৰপিছত কাৰ্বি আংলং NCLCয়ে ক'লে যে আমি কাৰ্বি ভাষা তেনেকৈ ষ্টেপ বাই ষ্টেপ এইটো আগবাঢ়ি গৈ আছে এতিয়া সেইকাৰণে ভাষা বাধ্যতামূলক নকৰি পেলা দুটা পেপাৰ বাধ্যতামূলক নকৰি পেলা অপচনেল কৰা হৈছে তাৰপিছত তাত এড কৰা হৈছে কি খলখলীয়াকৈ সি ক'ব পাৰিব লাগিব অসমীয়া ভাষা অসমীয়া ভাষা খলখলীয়াকৈ ক'বলৈ হ'লে সি অসমত জন্ম হোৱা হ'ব লাগিব অসমৰ ডাঙৰ দীঘল হোৱা হ'ব লাগিব অসমৰ সমাজত শিকা হ'ব লাগিব আজি এজন যিকোনো এজন হিন্দী ভাষী বাহিৰৰ পৰা সেই খলখলীয়াকৈ অসমীয়া কৰিব ক'ব পাৰিব নেকি নোৱাৰে তামিলনাডুৰ মানুহ এটা ক'ব পাৰিব নেকি নোৱাৰে এজন বেংগলী মানুহে ক'ব পাৰিব নেকি যদি বেংগলৰ পৰা আহি 4-5 বছৰ আগতে ইয়াত ছেটেল হয় নোৱাৰে ক'বলৈ খলখলীয়াকৈ এইটো কণ্ডিশ্যন দিয়া আছে তাত আৰু PRCৰ কথাটোক দি পেলাই এইটো গেৰেণ্টেড কৰা হৈছে যাতে কোনো মানুহ বাহিৰৰ পৰা ইয়াত ইনক্লুড হ'ব নোৱাৰে চৰকাৰ চেনচিটিভ সেইকাৰণেতো এই সিদ্ধান্ত লৈছে আৰু যিসকল লোকে তাত বহি পেলাই সিদ্ধান্ত লৈছে সকল অধিকাংশ মানুহে জাতীয় সংগঠনৰ নেতৃত্ব দি অহা মানুহ অসমৰ জাতীয় অস্তিত্ব ৰক্ষাৰ কাৰণে আন্দোলনৰ নেতৃত্ব দি অহা মানুহ অসমৰ স্বাভিমানৰ কাৰণে মানে জীৱনৰ সৰ্বোচ্চ ত্যাগ কৰা মানুহ সেইখন কেবিনেটত আছে তেওঁলোকে এইটো সিদ্ধান্ত লৈছে গতিকে এই সিদ্ধান্ত লোৱাৰ সময়ত যথেষ্ট চিন্তা চৰ্চা কৰি সিদ্ধান্ত লোৱা হৈছে অসম আন্দোলনত গুলি চলাবলৈ নিৰ্দেশ দিয়া মানুহ নাই নহয় কেবিনেটত অসম আন্দোলনৰ নেতৃত্ব দিয়া মানুহ আছে কেবিনেটত অসমৰ অস্তিত্ব ৰক্ষাৰ কাৰণে হোৱা আন্দোলনত নেতৃত্ব দিয়া মানুহ কেবিনেটত বহি আছে গতিকে তেনেকুৱা মানুহে লোৱা এইটো সিদ্ধান্ত এই সিদ্ধান্ত ভুল হ'বই নোৱাৰে ইয়াত আপুনি ৰাজনীতি কৰিবৰ কাৰণে ৰাজনৈতিক আজি পাঠই কৈ আছে নাগপুৰীয়া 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 ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুখ্য কাৰ্যালয় নাগপুৰত আছে সেইকাৰণে আপুনি আমি যদি কম নেকি জন 10 জন পথে এইটো নিৰ্দেশ দিছে পাঠক এনেদৰে চৰণ বাখৰ কৰিবলৈ আমিতো নকওঁ সেইটো কথা এইটো বিল' দ্য বেল্ট চিন্তা সেইটো এটা চিন্তাধাৰা এটা সংগঠনৰ ক'ৰবাত হেড অফিচ থাকিব পাৰে সেইটো আৰু আমি কাৰোবাক খুটি পেলাইতো কৰিব নালাগে সেই সংগঠনে সেই কামটো কংগ্ৰেছে আমাক খুটি পেলাই জনপথত অফিচ পাতিছে নেকি নাই পাতা নহয় আমিতো সেইটো কথা নকওঁ কেতিয়াও নকওঁ কিয়নো মই ভাবোঁ যে এইটো বিল' দ্য বেল্ট চিন্তা তাৰ ঊৰ্ধত উঠি আমি চিন্তা কৰিব লাগে আজি বিষয়টো হৈছে অসমীয়া ভাষা সংস্কৃতিৰ সুৰক্ষা আজি আছুৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই বাৰে বাৰে কৈ থকা কথাটো কি যিটো কথা আশ্রাফুলে কৈছে যে ৰাজপত্নীত বিষয়াজন অসমীয়া হ'ব লাগিব অসমৰ মাটিত জন্মগ্ৰহণ কৰা হ'ব লাগিব সেই বস্তুটোক সুনিশ্চিত কৰিবৰ কাৰণে এই ব্যৱস্থাটো কৰা হৈছে আজি সমুজ্জ্বল দাই বাৰে বাৰে কৈ থকা কথাটো কি যে অসমৰ 13খন জিলাত এতিয়া সেই জিলা কেইখন ভাগ হৈ পেলা 15ৰ পৰা 16খন হ'ল সেই জিলাৰ 40টা বিধানসভা সমষ্টিত অসমীয়া খিলঞ্জীয়া মানুহে প্ৰভুত্ব হেৰুৱাইছে সেই যিটো প্ৰভুত্ব আমি 40টা বিধানসভা সমষ্টিত হেৰুৱাইছোঁ তেনেকুৱা প্ৰভুত্ব যাতে আমি ৰাজপত্নীত বিষয়াৰ ক্ষেত্ৰতো যাতে হেৰুৱাব নালাগে তাৰ কাৰণে এই ব্যৱস্থা কৰা হৈছে
আৰু সেই কথাটো আপুনি মুখ্যমন্ত্ৰীৰ বাইট চলাওক মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰিছে যোৱাকালিও কৈছে আজিও কৈছে আৰু কেবিনেটৰ মিটিং থকাৰ পিছতো কৈছে সেই বাইটটো চলাই দিলে গোটেই কথাটো শেষ হৈ যায় ঠিক আছে এইটো ইয়াৰ ৰেছপন্স কোনে দিব এই কথাষাৰ ৰেছপন্স কোনে দিব পাঠক মই এতিয়া মাজত মাজত ৰঞ্জিতৰ মাজত চাওক মই ৰঞ্জিত ৰঞ্জিতদাই ক'লে নাগপুৰীয়া কথাটোত বেয়া পাইছে মই মোক যে ক'লে টেন জনপথ মই ইয়াত যে আছোঁ টেন জনপথক ৰিপ্ৰেজেণ্ট কৰি আছোঁ মানে সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ আপোনালোকে খালি একচেপ্ট নকৰে আপোনালোকে আৰ এছ এছক ৰিপ্ৰেজেণ্ট ডাইৰেক্টলি গতিকে কথাটো হৈছে কি আজি চাওক কথাটো হৈছে এটা প্ৰৱণতা আৰম্ভ কৰা হৈছে এনেকুৱা এটা প্ৰৱণতা আৰম্ভ কৰা হৈছে য'ত গান্ধীৰ জেগাত গডছে আপুনি বেয়া নাপাব আপোনালোক দুইজনলৈকে অনুৰোধ জনাই য'ত গান্ধীৰ জেগাত গডছে কৰা হৈছে আজি যিসকল ফ্ৰীডম ফাইটাৰ আমাৰ আছিলে সকলোকে পাহৰাই পেলাই তেওঁলোকে নতুন কিছুমান আইডিয়াল মই নাম ক'ব খোজা নাই তেওঁলোকে আনি পেলাই ইয়াত প্ৰতিষ্ঠা কৰিব খোজে অসমত ইমান কনকলতাৰ পৰা আৰম্ভ কৰি কিমান ফ্ৰীডম ফাইটাৰ আছিলে কিন্তু ইয়াত আহি পেলাই আমি দীনদয়াল উপাধ্যায়ৰ পৰা বিভিন্ন ধৰণৰ আমি যিসকলৰ নাম সৰুৰে পৰা মই শুনি অহা নাই এটলিষ্ট বা আমাৰ বহুত মানুহে তেনেকৈ শুনি অহা নাই তেনেকুৱা মানুহক তেওঁলোকে ইয়াতে প্ৰতিষ্ঠা কৰিবলৈ গৈছে বাৰু ঠিক আছে তেওঁলোকৰ চৰকাৰ তেওঁলোকৰ তেওঁলোক নেতাক প্ৰতিষ্ঠা কৰিবলৈ গৈছে আমাক ক'বলগীয়া নাই কিন্তু একেবাৰে দেশখনক একেবাৰে উল্টা কৰি পেলাই ইতিহাস তেওঁলোকে বিকৃত কৰিব গৈছে য'ত এবাৰ নেহেৰুজীৰ জন্মদিনত প্ৰথম প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষৰ কাৰ দলৰ বাদ দিয়ক আপোনালোকে প্ৰথম প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষৰ এজন কেবিনেট মন্ত্ৰীয়ে তেওঁক আজি এপাহ ফুল এগছি চাকি দি পেলাই হেৰি নকৰিলে লোকসভাৰ স্পীকাৰে তাত নগ'লে নেহেৰুজীৰ জন্ম চৈধ্য নৱেম্বৰ তাৰিখে গতিকে ইয়াতকৈ আৰু দুখ লগা কথা গণতন্ত্ৰৰ কাৰণে ইয়াতকৈ আৰু কিবা থাকিব পাৰে নেকি য'ত প্ৰত্যেকজন আমি কিন্তু অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াক আমি কিন্তু শ্ৰদ্ধা কৰোঁ আমি কিন্তু শ্ৰদ্ধা কৰোঁ তেওঁ প্ৰধানমন্ত্ৰী আছিলে গতিকে প্ৰত্যেকটো খোজত তেওঁলোকে এনেধৰণৰ কাম কৰিবলৈ গৈ আছে আজি চাওক যিটো কথা কৈ আছে অসমীয়া ভাষা ক'ব পৰা অসমীয়া মই অসমীয়া ভাষালৈকে আহিছোঁ অসমীয়া ভাষা ক'ব পৰা অসমীয়া ভাষা ক'ব পৰাটো মেণ্ডেটৰী কৰিছে কৰিবই লাগিব অসমীয়া ভাষা ক'ব নোৱাৰা মানুহ এজনক যদি যে আজি আনি পেলাই পাতেহি এ চি এছ বিষয়া এইটো হ'ব পাৰে নেকি পি আৰ চিটো আগৰ পৰাই লাগে আমাৰ আশ্ৰাফুল ডাঙৰীয়াই ক'লে কি অসম পি আৰ চি লাগে তাতে পুলিচ ভেৰিফিকেশ্যন লাগে এইবিলাক লগা বস্তুৱে নলগা বস্তু ইয়াত ক'তো একো কোৱা নাই এটা কথা কি যে অসমীয়া ভাষাটো লিখিব অসমীয়া ভাষাটো লিখিব জানিব লাগিব অসমীয়া ভাষাটো পঢ়িব জানিব লাগিব নহ'লে কেনেকৈ কাম কৰিব য'ত বাহিৰৰ পৰা অফিচাৰ আহিলে আমাৰ ইয়াতে মানে চাওক এই কথাবোৰ দীক্ষিত শৰ্মা ডাঙৰীয়া এই কথাবোৰ চাব লাহেকৈ চৰকাৰখনে এইবিলাক কথা আকৌ ৰিইনষ্টেট কৰি দিব এইবিলাক কথা এইকাৰণেই কৰি আছে আজি যি মূল্য বৃদ্ধি হৈছে আজি 40 টকা 50 টকাৰ দামৰ তলত কোনো চব্জি নাই পেট্ৰলৰ দাম গোটেই ভাৰতবৰ্ষত তেওঁলোক ইলেকশ্যন হাৰিছে বাই ইলেকশ্যন অসমত অকল তেওঁলোকে বাই ইলেকশ্যন জিকিছে ভাৰতবৰ্ষত বাই ইলেকশ্যন হৰাৰ কাৰণে তেওঁলোকে আজি গোটেই ভাৰতবৰ্ষত পেট্ৰলৰ দাম আৰু ডিজেলৰ দাম কমাবলৈ বাধ্য হৈছে ইমান আকাশলম্বী আজি চাওক আজি আপুনি ইলেক্ট্ৰিকৰ নতুনকৈ ছাবচিডি উঠাই দিয়াৰ কথা আজি কিবা সিদ্ধান্ত লোৱা বুলি আমি শুনিবলৈ পাইছোঁ গেছৰ ছাবচিডিৰ ফলত কি হ'ল আমাৰ য'ত 450-450 টকাত গেছ পাই আছিলোঁ আজি 1000 টকা মূল্য হ'ল ছাবচিডি কিন্তু মেছেজ আমালৈ নাহে কোনো ছাবচিডি আমাৰ একাউণ্টত নোসোমায় গতিকে প্ৰত্যেকটো কথাত মূল্য বৃদ্ধি কৰি পেলাই আজি গাঁৱৰ ল'ৰা ছোৱালীয়ে মোৰ জামুগুৰি হাতৰ দাদাৰ বিশ্বনাথ চাৰিআলিৰ ল'ৰা ছোৱালীয়ে কিন্তু সৰহ সংখ্যাতে আজি অসমীয়া মিডিয়ামতে পঢ়ি আছে অসমীয়া ভাষা লিখিব জানে পঢ়িব জানে এই সুবিধাটো কাৰ কাৰণে কৰি দিছে এছাম যিখিনি মোৰ বন্ধু আশ্ৰাফুলে কোৱাৰ দৰে এছাম যিখিনি মানুহ আছে যি মানুহখিনিয়ে ইংলিছত পঢ়া শুনা কৰে লিখিবলৈ পঢ়িবলৈ শিকি পেলাই কৰক শুনি লৈছো মই প্ৰশ্নটো সুধি লৈছো এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে কিয় কৰিব লগা
ইয়াৰ কাৰণটো কি? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। তেওঁলোকে অসমীয়াটো লিখিব আৰু পঢ়িব শিকি ল'ব পাৰে, একো ডাঙৰ কথা নহয়। তিনি মাহ লাগিব, খুব বেছি এক বছৰ লাগিব। আপোনাৰ ক্ষেত্ৰত ৰঞ্জিত কুমাৰ শৰ্মা, আপোনাৰ যুক্তিটো কি যে কিয় পঢ়িব লগা? এইটো এটা প্ৰশ্ন আছে। কোনটো বিষয়? এই যিটো আপোনালোকে সিদ্ধান্ত ল'ব ল'লে, যে অসমীয়া ভাষাক সুৰক্ষিত কৰিবৰ কাৰণে যাতে কোনো এজন ৰাজপত্ৰিত বিষয়া বাহিৰৰ পৰা ইয়াত এণ্ট্ৰি মাৰিব নোৱাৰে এছ চি এছ এ পি এছত, তার কারণে এই ব্যবস্থাটা করা হয়েছে। এটা আমার পাঠয় যে সুরক্ষিত করবেন ভাষাটা আতরাই দিল না, ভাষাটা আতরওয়া নাই রে, এটু ভুল অপেক্ষা নকরিব। এটা পাঠয় যেটু কথা কইছে, মানে মিডিয়াম না না সম্মানর মিডিয়ামত অসমিয়া আছে, তার মানে আছে হয় 100% পাঠয় যেটু কথা কই আছে যে সম্মানর কথা। এবার প্রধানমন্ত্রী কিন্তু 14 নভেম্বরের দিনাখন কার্যক্রমত অংশগ্রহণ করেছে। এটা সম্মান নরসিংহ রাও নামৰ এজন প্রধানমন্ত্রী আছিল আমার 1991 চনত, নরসিংহ কংগ্রেস দলের প্রধানমন্ত্রী আছিল। তেখেতৰ যেতিয়া মৃত্যু হৈছে, তেওঁৰ মৃতদেহ দিল্লীত রাখবলে দিয়া হোৱা নাছিল, তেওঁলোকে পৰিয়ালে লৈ গৈছে, পৰিয়ালে লৈ যোৱা নাই, কংগ্রেস পৰিয়ালে লৈ গৈছে। এবিলাক আপোনালোকৰ এজেন্ডা প্ৰপাগেণ্ডা, এই কথাবিলাক চাওক। নটোৱাৰ সিং বুলি আছে পাঠৰ এখিনি থকা কথা, নটোৱাৰ সিং বুলি নটোৱাৰ সিং বুলি এজন কংগ্রেসৰ ডাঙৰ নেতা আছে, আছিল, বিদেশ মন্ত্রী আছিল, তেওঁ বিদেশ মন্ত্রী আছিল, তেওঁ কংগ্রেস এৰি থৈ গুচি গৈছে সফলে, যেতিয়া লেডি মাউন্টবেটনৰ মৃত্যু হৈছিল, জৱাহৰলাল নেহৰুৱে পাৰ্লিয়ামেণ্টত কলে যে আজি লেডি মাউন্টবেটনৰ মৃত্যু হৈছে, আমি পাৰ্লিয়ামেণ্টত এটা শোক প্ৰস্তাৱ ল'ব লাগে। সেইখন পাৰ্লিয়ামেণ্টত নটোৱাৰ সিং আটাইতকৈ কনিষ্ঠ এম পি আছিলে সেই সময়ত, ঠিক আছে। তেতিয়া সকলো জনসংঘৰ প্ৰায় 18 এম পি আছিল, লেফ্ট পাৰ্টিৰ এম পি আছিল, অন্যান্য দলৰ এম পি আছিল, ডি এম কে, আই ডি এম কে, বিভিন্ন দলৰ এম পি আছিল, আঞ্চলিক দলৰ, আকালি দলৰ, চবে থিয় হৈ পেলাই ক'লে ঠিক আছে, শোক প্ৰস্তাৱ ল'ব লাগে। জয়প্ৰকাশ নাৰায়ণ দোকাল, ইন্দিৰা গান্ধী দেশৰ প্ৰধানমন্ত্ৰী, বিৰোধী দলপতি অটল বিহাৰী বাজপেয়ী থিয় হৈ পেলাই ক'লে যে জয়প্ৰকাশ নাৰায়ণৰ মৃত্যু হৈছে যোৱা নিশা, সংসদে এটা প্ৰস্তাৱ ল'ব লাগে, জয়প্ৰকাশ নাৰায়ণ ঢুকাইছে। তেতিয়া ইন্দিৰা গান্ধীয়ে কৈছিল, নটোৱাৰ সিঙে লিখিছে দেই তেখেতৰ কিতাপত, ইন্দিৰা গান্ধীয়ে কৈছিল যে জয়প্ৰকাশ নাৰায়ণ পাৰ্লিয়ামেণ্টৰ মেম্বাৰ নাছিল। তেতিয়া নটোৱাৰ সিঙে কৈছিল, গান্ধী পৰিয়ালৰ লগত নটোৱাৰ সিঙৰ সংঘাতৰ এইটো প্ৰথম কাৰণ। তেতিয়া নটোৱাৰ সিঙে কৈছিল লেডি মাউণ্টবেটেনো পাৰ্লিয়ামেণ্টৰ সদস্য নাছিল, কিন্তু তেওঁৰ কাৰণে পাৰ্লিয়ামেণ্টে প্ৰস্তাৱ লৈ পেলাই কৰিছিল। কিন্তু হিষ্ট্ৰি বিকৃত নহয়, কিন্তু বিৰোধীকে সন্মান দিব নাজানে আপোনালোকে, আকৌ লৰ্ড মাউণ্টবেটেন জৱাহৰলাল নেহৰুৰ কাৰণে লেডি মাউণ্টবেটেনৰ নামনি অসমৰ মানুহে ভাত খাব নোৱাৰে বুলি, সেইকাৰণে পাঠৈ কক্সত আহি ক'ব পাৰে নামনি অসমৰ মানুহে ভাত খাব নোৱাৰে, বঙাইগাঁৱৰ মানুহে অপমান কৰিব পাৰে, এই সিদ্ধান্তটো কংগ্ৰেছ না নাই আপোনালোকে কৰিছে। বঙাইগাঁও রাইজে কয়ে আছে আমি খুয়াইছো, আপনি কয়ে আছে সরকার, বঙাইগাঁও রাইজে খুয়াইছে, বঙাইগাঁও রাইজে খুয়াইছে, এইটো বঙাইগাঁও রাইজক গৈ খুদক, আপনি মই তো জানো বঙাইগাঁও রাইজে বঙাই খুয়াইছে, বঙাইগাঁও রাইজে খুয়াইছে, ডিসি অফিসার মানে কয়ে আছে, ডিসি অফিসার আনি খুয়াইছে, বঙাইগাঁও এমএলএর নেতৃত্ব সাউক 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 বঙাইগাঁও এমএলএর নেতৃত্ব বঙাইগাঁও রাইজে খুয়াইছে, কংগ্রেসের মানুষে সরকার ইমান ক্ষমতা মূরত উঠাব নাই নাই ইমান মূরত ক্ষমতা বঙাইগাঁও ৰাইজৰ কি উন্নতি হল, বঙাইগাঁও জিলালে কি ঘোষণা গল, এইখিনি ঘোষণা ইয়াৰ পৰা কৰিব পাৰে, ইয়াৰ পৰা তেল পুৰি পুৰি পেলাই যাওক, আপোনালোকে একেবাৰে ইমান জাক জমকতা, ইমান জাক জমকতা কৰিব পাৰিলে কৰিব পাৰিলে, ইমান জাক জমকতা বঙাইগাঁও জাক জমকতা ইমান বেছি কৰিলে, গৈ গড়ৰ খৰ্গ জ্বলাবলে দক্ষিণাত্যৰ পৰা তেওঁলোকে পূজাৰী আনি পেলাই পূজা কৰিয়ে গড়ৰ খৰ্গ জ্বলায়, পইচা কোনে দিছে? আমি দিছো, টেক্স পেয়াৰ মানে
আপোনালোকে টেক্স পেয়ার মানে লোনৰ ওপৰত লোন লৈ আছে সরকার ধৰুৱা আমি বেংকৰ দুৱাৰ দুৱাৰে ঘূৰি ফুৰা নাছিলো আপোনালোকে আমি দিছো আপোনালোকৰ চৰকাৰ দিব পৰা নাছিল আপনি মূল কথা শুনক ভাত নানিলে কার ঘর দাইল রাখলে আলোচনা খুব ডিটেইলড হৈ গ'ল হ'ব নালাগিছিল ৰঞ্জিত শৰ্মা দা মই ভাবোঁ যে পৰাভাতি কৰা মানুহ আৰু ইতিহাসৰ ওপৰত গভীৰ অধ্যয়ন আছে তেখেতৰ কিন্তু মাজে মাজে দেখা যায় যে ইতিহাসৰ কথাবিলাক কওঁতে অকণমান পক্ষপাত তুষ্ট হয় নেকি আৰু যাৰ কাৰণে সেই কথাবিলাক টানি আনি অকণমান ঠিক লগা নাই আলোচনাটো দাদা এতিয়া এই মুহূৰ্তৰ আমাৰ আচল কথাটো হৈছে যে অসমীয়া ভাষাটো যদি এ পি এইচ চিৰ পৰা আঁতৰাই দিয়া হ'ল আঁতৰাই দিয়া হৈছে ৰ'ব আপুনি আপুনি আকৌ ৰেছপঞ্চ দিবলৈ হ'ব সুযোগ পাব মই যেতিয়া ক'ম মোৰ পিছত আপুনি ৰেছপঞ্চ দিব পাৰ্থ কৰাৰ পিছতো আপুনি ৰেছপঞ্চ দিব পাৰিব দুয়োটা ৰেছপঞ্চ মই দেখা পাইছোঁ বা অসমৰ ৰাইজে দেখা পাইছে বিভিন্ন জনগোষ্ঠীয় সংগঠনসমূহেও দেখা পাইছে যে এইটো ঠিক হোৱা নাই আচলতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰৰ সময়ত অসমীয়া ভাষাটো এটা পেপাৰ বাধ্যতামূলক আছিল আৰু সেইটো আজি আঁতৰাই দিয়া হৈছে আঁতৰাই দিয়াৰ কাৰণে এই যে যিটো প্ৰেক্টিকেল যিটো অসুবিধা সেই অসুবিধাটোৰ কথাহে আমি কৈছোঁ যে অসমীয়া মাধ্যমৰ প্ৰতি হেমাহি আহিব এই কথাটো সঁচা এই কথাটো আপোনালোকে স্বীকাৰ কৰিব লাগিব গতিকে আপোনালোকৰ দলে আপোনালোকৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই এই কথাটো পুনৰ বিচাৰ বিবেচনা কৰি বা মন্ত্ৰীসভাৰ লগত আলোচনা কৰি মন্ত্ৰীসভাই নিজেও এই সিদ্ধান্তটোক পুনৰবাৰ উনুকিয়াই চাব পাৰে আজি আপুনি যিবিলাক কথা কৈছে সেই কথাবিলাকত সবল যুক্তি নাই আজি আপুনি কৈছে যে অসমীয়া ভাষাক সুৰক্ষিত কৰাৰ কাৰণে এই সিদ্ধান্তটো লৈছে এইটো মুঠেই হ'ব নোৱাৰে সৌ সিদ্ধানলৈকে চিএ জৰিয়তে অসমীয়া জাতিৰ প্ৰতি অসমীয়া ভাষা সংস্কৃতি কৃষ্টি কলাৰ প্ৰতি যিধৰণৰ ভাবুকি আহিছে এই কথাটো অস্বীকাৰকৃত্য নহয় এই ইয়াৰ ফলত কি হৈছে ভগনীয়া মানুহখিনি ইয়াতে আহি সুযোগ ল'ব জাগা লৈছে জাগা লৈ তেওঁলোকে নিজৰ ভাষাটোত কথা ক'বই কাৰণ অসমীয়া জাতিৰতো লাভ হোৱা নাই অসমৰ জাতিৰ লোকচান হৈছে আপোনালোকে বেলেগ এংগুলৰ পৰা যদি কথাখিনি কয় সেইখিনি আমি আলোচনা কৰোঁ নকৰোঁ সেইটো পিছৰ কথা এতিয়া এইবাৰৰ কেবিনেটৰ সিদ্ধান্ত আমি ভাল পোৱা নাই অসমীয়া জনগণে ভাল পোৱা নাই আৰু অসমীয়া জনগণৰ আৱেগ আৰু অনুভূতিৰ বিপক্ষে আৰু একেটা সময়তে কৈছে যে চহা জনগণে লৈ অহা সেই আবেদনখন পঢ়িবলৈ ৰাজপত্ৰিক বিষয়াজনক এজন অনুবাদকৰ প্ৰয়োজন হ'ব গতিকে এইটো হ'ব নালাগে আৰু এইটো হ'লে অনাগত সময়ত অসমীয়া মাধ্যমত যিসকলে লিখা পঢ়া কৰে আনকি ইংৰাজী মাধ্যমত লিখা পঢ়া কৰিও অসমীয়া এটা ছাবজেক্ট এটা মোৰ এটা হেৰি এটা আছে মই যিমান দূৰ জানিছোঁ বা মই যিমান দূৰ বুজিছোঁ যদি মোৰ ভুল হোৱা নাই যিটো মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন আছে সেইটো সলনি কৰা মানে তাত অসমীয়াও আছে ইংৰাজীও আছে পেপাৰটোৰ কথা পেপাৰ পেপাৰ কম্পালচৰি আছে এনেকুৱা নহয় যে এতিয়া আপুনি মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন অসমীয়া এপিএছচিত বেলেগ ভাষাত দিব লাগিব এইটো অসমীয়াত আছে তামিলনাডু আৰু কেৰেলাতো দিব পাৰে কোনোবা এজন যিকোনো এজন মানুহে এপ্লাই কৰিব পাৰে তাৰ কাৰণে আপুনি ইংৰাজীত দিব পাৰে তাৰ লোকেল লেংগুৱেজটোক বাদ দি মিডিয়াম অফ মানে এক্সামিনেশ্যন চেঞ্জ হোৱা নাই পেপাৰ চেঞ্জ কৰি পেপাৰ অপশ্যনেল হৈছে এজন অসমীয়া মাধ্যমৰ পৰা ছাত্ৰই অসমীয়া ভাষাতে এ পি এছ চিত উত্তৰ লিখিব পাৰিব তেওঁ
ইংরাজী বা অন্য ভাষা, এজন বড়ো লড়াই বড়ো ভাষাতে উত্তর লিখিব পাৰিব, কিন্তু বড়ো আমার খিলঞ্জীয় ভাষা, সংবিধান স্বীকৃত ভাষা। গতি আগতে নাছিলে, বড়ো ভাষাত লিখিব পৰা অপশন নাছিলে, এতিয়া সেই অপশনটো এজন বড়ো ছাত্রই পাব, এজন মিচিং ছাত্রই পাব, এজন ডিমাসা ছাত্রই পাব, এজন কার্বি ছাত্রই পাব। গতিকে অসমীয়া ভাষা শ্রীবৃদ্ধিৰ কাৰণে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ বিচাৰ সংগঠন বিদ্যা ভাৰতীয়ে অসমত 1000খন শংকৰদেৱ শিশু নিকেতন পৰিচালনা কৰে। আৰু আজি তাৰিখত যদি গুৱাহাটী বিশ্ববিদ্যালয়ত আপুনি চেক কৰে বা ডিব্ৰুগড় বিশ্ববিদ্যালয় চেক কৰে বা তেজপুৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটি চেক কৰে, মেজৰিটি ষ্টুডেণ্ট শংকৰদেৱ শিশু নিকেতনৰ পৰা যায়। ঠিক আছে, মই পাঠৰ ৰেছপন্স পাঠৰ প্ৰতি বৰা আপোনাৰ ৰেছপন্স কৈছো। ঠিক আছে, মই ৰঞ্জিত শৰ্মা মই ৰেছপন্স কৈছো। মিডিয়াম খবৰ কম ইনষ্ট্ৰাকচন চেঞ্জ হোৱা নাই, পেপাৰ চেঞ্জ হৈছে। আপোনাৰ কথা মই এটা এটা কথাত মই ৰিয়েকচন লৈ লৈছো পাঠৰ প্ৰতি বৰা। বিভিন্ন জায়গা তামিলে হোক, তেলেগুয়ে হোক, মলিয়ামিলমে হোক, প্রত্যেক জায়গাতে নিজের ভাষাটুক প্রিজার্ভ এন্ড প্রটেক্ট করে। আমার সরকারখনের এটা দায়িত্ব নিজের ভাষাটুক প্রিজার্ভ এন্ড প্রটেক্ট করার। গতি ভাষাটোর যখন পেপার আছে এখন নোহা করে দিয়ার ফলত মানুষে যে অসমীয়া লিখিব পারে, অসমীয়াত যে কথা কব কথা কলেই নহব না, তেওঁলোকে কি কৈছে, অকল কথা কব লাগে, কথা কলেই নহব, তেওঁ পঢ়িব পাৰিব লাগিব, লিখিব পাৰিব লাগিব, এই ভাষাটোৰ যে জ্ঞান আছে সেই জ্ঞানটোৰ কথাটো ক'ত যাব, সেই কথাটোতো তাত পৰীক্ষা হ'লেই গম পাব। তেওঁ ভাষাৰ জ্ঞান নথকা মানুহ এজন যোনে অকল ইংলিছতে পঢ়ি আহিছে, অসমৰ ল'ৰা এজন আজি ইংলিছত পঢ়ি আহিছে, বাহিৰত পঢ়ি আহিছে বা গুৱাহাটীতে পঢ়িছে, অসমীয়া ভাষা পঢ়িব নাজানে, লিখিব নাজানে, তেনেকুৱা মানুহ এজনকতো আমি চাকৰি দিব নোৱাৰোঁ। গতিকে সেই কথাটোৱে চবে কৈ আছে। আপোনাৰ যিটো কথা কৈ আছে মিডিয়ামত লেংগুৱেজ যিটো লিখিব সেইটো কথা কোনো কোৱা নাই, কিয় নাইকিয়া কৰি দিয়া হ'ল, চিম্পল প্ৰশ্ন এটা সেইটো সুধিছে। অসমীয়া ভাষা ক'ব জনাটো মোক কমপ্লিট হোৱা নাই, সেইটো কোৱা নাই। আৰু দ্বিতীয়তে এটা মোৰ খুব অপব্যাখ্যা দিয়া হৈছে, মই কৈছিলোঁ 27 বিধ খাদ্যৰে কেনেকৈ কেবিনেট পাতিছে, 27 বিধ খাদ্য মই আপোনালোকৰ টাইমেট চেনেলতে দেখা পাইছোঁ, বনাই থকা মানুহে কৈ আছে 27 বিধ খাদ্য কেলকাতা ক'ৰবাৰ পৰা। তেতিয়া ৰঞ্জিত দাই কৈছে তাৰ লোকেল মানুহে খুৱাইছে, মই কেবিনেটৰ খানা লোকেল মানুহে নাজানে, সেইটো মিনিমাম জ্ঞান আমাৰো আছে, সেইখিনি তাৰ লোকেলৰ মানুহে টিফিনত লৈ নাহে, মই সেইটোৱে কথা কৈছোঁ, ইয়াত মই ভুল কথা কোনো ধৰণৰ কোৱা নাই। গতিকে কথাটো হৈছে আমি ইয়াত ভাষাৰ কথা পাতি আছোঁ আৰু ভাষাটো কেনেকৈনো প্ৰটেক্ট কৰিম, এইটো চৰকাৰৰ দায়িত্ব, আমাৰ প্ৰত্যেকজনৰ দায়িত্ব। মই যে কৈ আছোঁ এইটো অসমীয়া ভাষা কৈ আছোঁ, মই ইয়াত ইংলিছৰ কথা চিন্তা কৰিলে নহ'ব, মই ফাৰ্চীৰ কথা চিন্তা কৰিলে নহ'ব, স্পেনিছৰ কথা চিন্তা কৰিলে নহ'ব, মই মোৰ ভাষাটোৰ কথা যদি মই চিন্তা নকৰোঁ আজি তেতিয়া কোনে চিন্তা কৰিব? ৰঞ্জিত শৰ্মা সেইটোৱে প্ৰশ্ন কৰি আছোঁ, সেইটো কথা সুধি আছোঁ। ৰঞ্জিত শৰ্মা আপোনাৰ ৰেছপন্স, এজন ছাত্ৰই বুৰঞ্জীৰ পেপাৰ বা ফিজিক্সৰ পেপাৰ বা অন্য কিবা এটা পেপাৰ বা জিঅ'গ্ৰাফিৰ পেপাৰ অসমীয়া ভাষাত উত্তৰ লিখিছে, আপোনালোকে
যাতে বড়ো লড়াটোৱে বড়ো ভাষাত লিখিব পাৰে, মিচিং লড়াটোৱে মিচিঙত লিখিব পাৰে, কাৰ্বি লড়াটোৱে কংগ্রেস পয়সা ললে মই মাজত পার্থ আপনার এই কারণে রখা নাই যে কিনা পক্ষপাতিত্বমূলক মূর এটাই কবলগিয়া আছে যে আপনাদের নিজের কথাখিনি রাখক কিন্তু আন পার্লামেন্টারি শব্দ যাতে ব্যবহার না মুক্তো কথা কইলে মই আপনাদের কথা কইলে কথা কই মুক কথা কইলে সুযোগ দিয়ে থাকা হইছে না কত দিছে আপনি কি দিয়া কইছেন আপনি গুটেই সব কথা পাতিলে অন্তিম কথা বলছে আশা বলছেন আশা বলছেন অন্তিম মতে বা তারপর মই অন্যান্য পার্থ আর রজু খর অন্তিম মতে তারমানে গোটে আলোচনা যদি যখন দর্শকে চাইছে অনুষ্ঠান আমার সরকার পক্ষ যখন মুখপাত্র সরকার দলের ভারতীয় জনতা পার্টির তখেতে ব্যর্থ হয়েছে নিজের উচিত প্রত্যুত্তর দিয়াত আমার যে আমি মই ব্যক্তি স্তরত এটা কথাই কইছিল যে এই পেপারটু আঁতরাই দিয়ার কারণে অসমৰ জনগণের এইখিনি ক্ষতি হব আর অসমৰ থলুয়া জনগণের এইখিনি ক্ষতি হব অসম এখন এনেকুৱা রাজ্য যি রাজ্য বিভিন্ন ভাষা ভাষী জনগোষ্ঠীর মানুষে বসবাস করে আর এই রাজ্যত আমি একটা মূল ভাষা হিসাবে অসমীয়া ভাষাটোতে কিন্তু আমি আলোচনাবিলাক করো আজি যদি রঞ্জিত শর্মা ডাঙরিয়া যদি নেপালীত কথা কলেহেতেন মই বুঝি নাপালোহেতেন আজি যদি ময়ো ঘরত কোয়া দোয়ানটোত ইয়াতে আহি কথা কলোহেতেন আপুনি বুঝি নাপালেহেতেন কি জানি গতিকে অসমীয়া ভাষাটো এটা শক্তিশালী মিডিয়াম যার জড়িয়ে আমি সব একলগ হয়ে পড়ছো একধরনের কথা কব পারছো একটা সময়তে মই এয়াও বুঝি পাও এয়াও মই স্বীকার করো যিজনে বিটিআর এলাকাত চাকরি করবলে যাব বড়ো ভাষাটো জনাটো প্রয়োজন একটা সময়তে কার্বি আংলং চাকরি করবলে যাওয়া মানুষজনে কার্বি ভাষাটো কোয়াটো প্রয়োজন আর সেই কথাটো যদি সেই কথাটোকে আমি কব বিচার কিন্তু ইয়াতে আমার হিন্দি জনার প্রয়োজনটা নাই মই
আশ্রাফুল হুসেনকো মই সুযোগ দিব লাগিব গতিকে আপোনালোকে মাজত কথা নকব মই আশ্রাফুল হুসেনক মই আপোনালোকে কোনো কথা কও তেকু কোৱা নাই আজি হসা অর্থ এটো ফ্যাক্ট যে জি অকল রাসওয়ালি অসমীয়া মাধ্যমত নপরে হরুরে পৰা বাহিৰত পৰে বা ইংৰাজী মাধ্যমতো পৰে একদম বিলকুল অসমীয়াটো ইগনোর কৰি পৰে তেওলোকে এই কম্পিটিটিভ এক্সামত আহি অসমীয়া পেপাৰখন থকাৰ কাৰণে চাকৰি পাই থকা নাই তেওলোকৰ কাৰণে ৰাস্তাটো খোলাচা কৰি দিছে এইটো হ'ল কথা আৰু কোনোবাই কোনোবাই এনেকুৱা মানুহ পাইছোঁ আজি মোক জনক কৈছে যে মোৰ দেউতাই বাহিৰত চাকৰি কৰিছিল মইতো এইটো চাকৰিৰ কাৰণে হেৰি নহয় কিন্তু তেওঁ অসমীয়া শিকাত অসমীয়া যদি সঁচা অৰ্থত মনৰ পৰা অসমীয়া হয় অসমীয়া শিকোঁতেনো কিমান সময় অসমীয়াৰ যি পেপাৰ থাকে সেয়া উজু পেপাৰ দিয়া হওক অন্তত বেছিক আণ্ডাৰষ্টেণ্ডিংখিনিৰ কাৰণে যিখিনি লাগে সেইখিনি কিন্তু অসমীয়া ভাষাৰ লগত কোনো পৰ্যায় আপোচ কৰা নহ'ব আজি কৈছে যে কোনোবা অমুকৰ হত্যাকাৰী চৰকাৰ তমুকৰ হত্যাকাৰী চৰকাৰ মুক্ত হত্যা গুপ্ত হত্যা কিবা কিবি হত্যা এইবিলাক চলিয়ে আছে চলিয়ে থাকিব কিন্তু কেবিনেটত কৈছে যে অসম আন্দোলন কৰা নেতা আছে অসম আন্দোলন কৰা সেই নেতাজন সেই যাক জাতীয় নায়ক বুলি কোৱা যায় তেওঁ সকলো সময়তে যে একেই ৰিলিভেণ্ট হৈ থাকিব আৰু একেই স্পিৰিট লৈ কাম কৰি থাকিব তেনেকুৱা কথা নহয় সৌ সিদিনালৈকে যিটো তেওঁ যিটো স্তৰত আছিল যি পজিশ্যনত আছিল তেওঁ তাৰে ৰং ৰূপ ল'ব আজি তেওঁ য'ত আছে তেওঁ তাৰে ৰং ৰূপ ল'ব গতিকে মানুহৰ সেই এক্সাম পুলবিলাক দি যে সেই মানুহজন কেবিনেটত আছিল কাৰণে এইটো হ'ব নোৱাৰিব কিন্তু সঁচা অৰ্থত সৌ সিদিনা লোৱা সেই সিদ্ধান্ত অসমীয়া জাতি বিৰোধী অসমীয়া ভাষা কলা কৃষ্টি সংস্কৃতি আৰু সদৌ শেষত দৰিদ্ৰ অশিক্ষিত হোজা অসমীয়া জনগণৰ বিৰোধী হয় মই পাৰ্থ পাটিল বৰা আপোনাৰ অন্তিম মন্তব্য চাওক কথাটো হৈছে ভাষাটো প্ৰটেক্ট আৰু প্ৰমোট কৰাটো আমাৰ প্ৰত্যেকৰে দায়িত্ব মই সৰুৰে পৰা অসমীয়া ভাষা কৈ আহিছোঁ মোৰ দায়িত্ব মই আৰু 10টা ভাষা শিকিব পাৰোঁ মই ইংলিছ ক'ব পাৰোঁ মই হিন্দী ক'ব পাৰোঁ কিন্তু সেইবিলাক মোৰ নিজৰ মাতৃভাষাটো মই প্ৰটেক্ট আৰু প্ৰমোট নকৰিম নেকি মই এতিয়া এই চৰকাৰখনৰ মই এটা প্ৰশ্নই তেওঁক বাৰে প্ৰতি কৰি আছোঁ এই চৰকাৰখনে সেই অসমীয়া পেপাৰখন কিয় নাইকিয়া কৰি দিলে কোনোবাই ইংলিছ মিডিয়ামত পঢ়িব পাৰে মই ইংলিছ মিডিয়ামত পঢ়িছোঁ কিন্তু মই অসমীয়া ভাষা লিখিব আৰু পঢ়িব জানো সেইটো কোনোবাজনে শিকি লোৱাটো বেছিদিন নালাগে কোনোবাজন যেতিয়া এ পি এছ চি পৰীক্ষাৰ্থীয়ে ভাষা এটা শিকি লোৱাটো বেছিদিন নালাগে আৰু এজন মানুহে যেতিয়া অসমীয়া ভাষাটো লিখিব আৰু পঢ়িব নজনা অকল ক'ব জানে তেনেকুৱা মানুহ এজন যেতিয়া বিষয়া হৈ পেলাই গাঁৱত যাব তেওঁ কেনেকৈ চৰকাৰ চলাব মই কথা কৈছোঁ ভাষা যদি আমি প্ৰমোট নকৰোঁ জাতিটোকে যদি প্ৰটেক্ট নকৰোঁ তেতিয়াহ'লে এইখন কিহৰ চৰকাৰ চলি আছে এইখন কেনেকুৱা চৰকাৰ চলি আছে আৰু কি উদ্দেশ্য এইখন আজি চাওক এই কথাবিলাক ইছ্যু কৰিবলৈ কৰা হৈছে মূল্যবৃদ্ধি কথা থাকিবলৈ কৰা হৈছে চৰকাৰৰ বিফলতাবোৰো থাকিবলৈ কৰা হৈছে যিমান যে লোন লৈ আছে এইবিলাক কথা থাকিবলৈ কৰা হৈছে নে চৰকাৰ অৰ্থনৈতিক যে ফেইল কৰিছে এগ্ৰিকালচাৰ ছেক্টৰত ফেইল কৰিছে ইণ্ডাষ্ট্ৰিয়েল নতুন ইণ্ডাষ্ট্ৰি অনাত ফেইল কৰিছে নতুন ইণ্ডাষ্ট্ৰি গঢ়ি লোৱাত কিমানজন অসমীয়া মানুহে আজি তাৰিখত ইণ্ডাষ্ট্ৰি কৰিছে যোৱা 6টা বছৰত কিমানজন কৃষক আজি তাৰিখত ধনী হৈছে যোৱা 6টা বছৰত গতিকে তেওঁলোকে এই কামবিলাক কৰিবলৈ ক'ব ছাষ্টেইনেবল ডেভেলপমেণ্টৰ নামত তেওঁলোকে কি কৰিছে আজি অৰ্থনৈতিক বিকাশৰ নামত কি কৰিছে তেওঁলোকে আজি 1000 টকাটো দিলে আৰু কিমান দিন সেই 1000 টকা তেওঁলোকে দি পেলাই ৰাইজ চলিব চাকৰিৰ নামত তেওঁলোকে চাকৰি দিম বুলি প্ৰলোভন দিছে কিন্তু 1,00,000 চাকৰি দিলে সমস্যা সমাধান হ'ব জানো আজি অৰ্থনীতি গাঁৱৰ অৰ্থনীতি বিকাশৰ ক্ষেত্ৰত কি হৈছে ক্ষুদ্ৰ উদ্যোগৰ ক্ষেত্ৰত কি হৈছে এই কথাবোৰ ক'ৰবাত ঢাকিবলৈ গাপ দিবলৈ এনেকুৱা ধৰণৰ কথা চমক সৃষ্টি কৰিবলৈ কৰা হৈছে ৰঞ্জিত কুমাৰ শৰ্মা আপোনাৰ ৰেছপঞ্চ আৰু অন্তিম মন্তব্য প্ৰাগ বসুমী চিন্থেটিক লিমিটেড চিপাজাৰৰ পৰা আৰম্ভ কৰি ৰঙিয়াৰ এপল ফেব্ৰিক্স জাগিৰোডৰ কাগজ কল নামনি অসমৰ এই আপোনাৰ টিহুত থকা সূতা কল ইত্যাদিকে ধৰি ষ্টেট ফেড আছাম গভৰ্ণমেণ্ট কনষ্ট্ৰাকশ্যন কোম্পানী ইত্যাদিকে ধৰি যিমান উদ্যোগ বা প্ৰতিষ্ঠান তৰুণ গগৈ চৰকাৰৰ দিনত বন্ধ কৰা হ'ল তাৰ বাবে মই প্ৰথমতে তৰুণ গগৈ চৰকাৰক উদ্যোগ বিৰোধী চৰকাৰ বুলি মন্তব্য কৰিছোঁ মোৰ প্ৰথম কথা আৰু সেই সময়ত তৰুণ গগৈ চৰকাৰে এই উদ্যোগসমূহক জীয়াই ৰাখিব পাৰিলেহেঁতেন নকৰিলে দ্বিতীয় কথা এই যিটো আইন এই যিটো কেবিনেটৰ যিটো সিদ্ধান্ত সেই সিদ্ধান্তক বিৰোধী দলৰ হাতত এতিয়া ইছ্যু নাই মূল্যবৃদ্ধিৰ কথা কৈ আছে আমিতো আহ্বান জনাইছোঁ অনুৰোধ কৰিছোঁ যে মূল্যবৃদ্ধি সম্পৰ্কত মই একদম কাটৰ অনুৰোধ জনাইছোঁ অসমৰ বিৰোধীক মূল্যবৃদ্ধি সম্পৰ্কত আপোনালোকে অসমৰ জনগণক সজাগ কৰক এটা সুযোগ পাইছিলে মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাইজে ভোটদান কৰিব বুলি কংগ্ৰেছৰ সভাপতিয়ে কৈছিলে উপনির্বাচনত রাইজে ভোটদান নকরলে আপনাদের মূল্যবৃদ্ধির ইস্যু রাইজের ওসর যাব নারে বলে মানে কোথাও আপনাদের লই যাওক রাইজের ওসর মূল্যবৃদ্ধির ইস্যু মূল্যবৃদ্ধির উপর সামাজিক চর্চা হব লাগে রাজুয়া স্থানত চর্চা হব লাগে রাজুয়াভাবে আমি চর্চা করবলে সাজু আছো আর মূল্য স্বয়ং আমার মুখ্যমন্ত্রী রাজুয়া মঞ্চত থিয় পেলা কৈছে যে মূল্যবৃদ্ধি হয়েছে তাক নিয়ন্ত্রণের কারণে আমি সকল ব্যবস্থা লই আছো এই মূল্যবৃদ্ধি আজি এগ্রিকালচার সেক্টরত বস্তুর দাম বাড়িছে শাক পাচলির পর আরম্ভ করে সকলোতে কেনো আমি প্রোডাকশন নকরো আমি কনজিউম করো আমাৰ আলু পিঁয়াজৰ পৰা আৰম্ভ কৰি মাছ কণীৰ পৰা আৰম্ভ কৰি সব বাহিৰৰ পৰা হয় 70 বছৰত প্ৰডাকশ্যনৰ কাৰণে একো ব্যৱস্থাই কৰা নহ'ল এতিয়া লাহে লাহে সেই ব্যৱস্থাবিলাক কৰা হৈছে গৰুখুটিত আৰম্ভ হৈছে গতিকে মানে ক'ব লাগে কাৰণে সব কথা ক'ব নালাগে এতিয়া চৰকাৰে কেবিনেটত যিটো সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত অসমীয়া ভাষা
বৃহত্তর অসমীয়া জাতি গঠন প্রক্রিয়াক ত্বরান্বিত করিবর কারণে একটা সিদ্ধান্ত লৈছে। অসমীয়া ভাষা ভাষী বলে আমি যাক কোম বড়া শইকীয়া হাজরিকা বরঠাকুর কলিতা তেওঁলোকে অসমীয়াত কব, রাভা রংপী বসুমতারীয়ে নিজের ভাষাত কব, গতি সেই রাভা রংপী বসুমতারীক সন্মান জানায়, বড়া শইকীয়া হাজরিকা কলিতাক সন্মান জানায়, প্রত্যেকটা জাতি জনগোষ্ঠীক সন্মান জানায়, এই কামটো করা হয়েছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় নিজেই স্পষ্ট করেছে, আজি অসমৰ জনগণে তাক আদৰণি জনাইছে। হয় সবকে কক, সবকে কক, গতিকে এই গোটেই বিষয়টোক লৈ পলা মই বিৰোধী পক্ষক অনুৰোধ জনাইছো যাতে তেওঁলোকে মানুহক বিভ্রান্ত কৰাৰ চেষ্টা নকৰে। হয় আজি ইস্যু আছে, মূল্যবৃদ্ধি ইস্যু আছে, বিৰোধী পক্ষ মূল্যবৃদ্ধি ইস্যুটো ৰাজহুৱাভাৱে তাকিয় কৰক, মই তাৰ লগত অনুৰোধ কৰিব লাগিব, অংশগ্ৰহণ কৰিবলৈ মই সাজু। এই যে এপিএছচিৰ সিদ্ধান্ত গ্ৰহণ কৰিলে সি কিমান সুদূৰ প্ৰৰাশী হ'ব বা ইয়াত কি প্ৰভাৱ পৰিব ইয়াৰ নিশ্চিতভাৱে লক্ষণীয় হ'ব, আৰু অভিযোগ প্ৰতি অভিযোগ সম্পূৰ্ণভাৱে চলি আছে, ৰাজনৈতিক দল সংগঠনৰ পৰা আৰম্ভ কৰি অৰাজনৈতিক দল সংগঠনেও ইয়াক লৈ নিজৰ প্ৰশ্ন উত্থাপন কৰি আছে, কিন্তু চৰকাৰৰ বা শাসকীয় পক্ষৰ যুক্তি বেলেগ, কি যুক্তি বা শাসকীয় পক্ষৰ যুক্তি কিমান ফলপ্ৰসূ হ'ব বা তেওঁলোকে কৈ থকা যুক্তিখিনিয়েই যে আচল সেয়া হয় নে নহয়, অসমৰ ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিব নে বিৰোধী শিবিৰে কৈ থকা কথাখিনি বা অৰাজনৈতিক দল সংগঠনে কথা কৈ থকা যি আশংকা ব্যক্ত কৰিছে যে অসমীয়া ভাষা সংস্কৃতিৰ প্ৰতি এটা প্ৰশ্নচিহ্ন আহিছে, ভাবুকি আহিছে, সেয়া সঁচাব সেয়া সময়ত গম পোৱা যাব। যদিহে বিজেপিয়ে কোৱা কথাখিনি সঁচা নহয় তেওঁৰ উত্তৰ অসমৰ ৰাইজে দিব, আৰু যদিহে বিৰোধী পক্ষই উত্থাপন কৰা অভিযোগখিনিত সত্যতা আছে তাৰো অসমৰ জনতাই উত্তৰ নিশ্চিতভাৱে দিব। টাইম এইটৰ বিশেষ অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মাই বিদায় লৈছোঁ আৰু ধন্যবাদ জনাইছোঁ। মই পাৰ্থপ্ৰতিম বৰা আপোনাক ধন্যবাদ জনাইছোঁ, পাৰ্থপ্ৰতিম বৰাক ধন্যবাদ জনাইছোঁ, আশ্ৰাফুল হুছেইন আপোনাক ধন্যবাদ জনাইছোঁ, আৰু লগতে ৰঞ্জিত কুমাৰ শৰ্মা আপোনালোক তিনিজনকে ধন্যবাদ জনাইছোঁ। আৰু টাইম এইটৰ বিশেষ অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মাই বিদায় লৈছোঁ, ধন্যবাদ, নমস্কাৰ।